ব্ৰহ্মপুত্ৰ নৈ ৰিপ্ৰীত পলয় বতাহ কি ৰোমান্টিক পৰিৱেশ হয় আমি এটা কাম কৰো দে কিনো ব্ৰহ্মপুত্ৰ বালিত বহি আমি বালি ভাতো খাওঁ আৰু ৰাতিলৈ ফাংচনত গাবলৈ কাম দেতাৰ এবাৰ ৰিহাৰ্চেল কৰি লওঁ দেখি কঢ়িয়া মই ইয়াতে অলপ শান্তিত বহিবলৈ আহিছো আপোনাকতো কোনে মানা কৰিছে আপোনালোকৰ চিঞৰ বাখৰে মোৰ শান্তি ভংগ কৰিছে আমি চিঞৰ বাখৰ কৰা নাই নহয় গান হে গাইছো বৰ বেয়া হৈ গাইছো গান এনেকৈ নাগায় মিষ্টাৰ ভালকৈ গোৱা বেয়াকৈ গোৱা এইবোৰৰ বিষয়ে আপুনি কি জানে আৰে গানৰ বিষয়ে আপুনি জানে কি হে কেতিয়াবা গান গাই পাইছে কোৱাটো বাদেই দে জীৱনত কেতিয়াবা গান শুনি পাইছে নাই তাতো সন্দেহে আছে গীতাৰখন দিয়কচোন কি ক'লা গীতাৰখন খুজিছোঁ অলপ সময়ৰ কাৰণে প্লিজ ঠিক আছে খুজিছে যেতিয়া দিছোঁ বাৰু চাব দেই এইখন গীতাৰ হয় যিহেতু বজাব নোৱাৰে গীতাৰ বজাব
মোর কণ্ঠ দি গান ওলাব বলে কি তার মানে আজি সাত বছর আপনি গান গাই নাছিল না কিয় কত আছিল এই সাত বছর জেলত জেলত কিয় মানুষ এজনক হত্যা করেছিল আপনার দরে গায়ক এজনে কারবা হত্যা করে জেলর ভাত খাবলগা হয়েছে মই যেন অঙ্কপটিখন কিবা মিলাবই পড়া নাই যার জীবনত দুর্ভাগ্যর বিষাদ থাকে তার কোনো অঙ্ক নিমিল কি হয়েছিল আপনার জীবনত নহয় মানে আপনার গান শুনি আপনার কথা শুনি আপনার বিষয়ে জানিবর মন গৈছে বাবে সুধিছো যদি আপনি বেয়া নাপায় মোর বিষয়ে জানি আপনার কি লাভ হব তাতকে এতিয়া ভালকৈ প্র্যাকটিস করক তেতিয়া রাতির পারফরমেন্স ভাল হব তার মানে আপনি আমার বিষয়ে সকলোবোৰ কথা শুনিছে তাতে বহি আপনার কথাবোৰ শুনি আছে আমি মানে গাঁৱৰ ল'ৰা ছোৱালী হঠাতে গুৱাহাটীত গান গোৱাৰ সুবিধা এটা পাই গ'লোঁ আৰু লগে লগে আহি গ'লোঁ ইয়ালৈ আহি পোৱাৰ লগে লগে দেখিলোঁ যে অৰ্গেনাইজিং কমিটিয়ে আমাক থকা খোৱাৰ ভালদৰে ব্যৱস্থাখিনিকে কৰি দিব পৰা নাই সেয়েহে এই নদীৰ পাৰলৈ ভাবিলোঁ ইয়াতে বুলি অকণমান জিৰাই লওঁ কিবা অলপ খাই লওঁ আৰু ৰাতিলৈ ফাংচনত গাব লগা গানকেইটাৰ এবাৰ ৰিহাৰ্চেলো কৰি লওঁ আপোনালোকৰ দৰে মই এই সময়ত আমাৰ গাঁৱত গান গাই ফুৰিছিলোঁ মোৰ বাৰ হেঁপাহ আছিল জানে গুৱাহাটীলৈ যাম ডাঙৰ গায়ক হ'ম মোৰ গানৰ হাজাৰ হাজাৰ কেছে তোলাব এদিন গাঁৱৰ ফাংচনখনত গান গাই থাকোঁতে কেছেট কোম্পানীৰ এজন মালিকক লগ পালোঁ তেওঁ মোৰ গান শুনি বৰ ভাল পালে যেনে তেনে গুৱাহাটীলৈ গৈ তেওঁক এবাৰ লগ ধৰিবলৈ কৈ থৈ গ'ল তারপর আর কি হব হাততে সুযোগ যেন কোনো বাইরে দিয়ে ওই দিয়ে আসছিল তাহলে তো পুরা বাকি গুহাটিলে কই যাতে মই কোনো সমস্যাত নপরু তার বাবে মোর মার যে কিমান চিন্তা আছিল আরো আর মূর সেই অকাল পক্ষ ভাই থিতো হ'ব দে আৰু কিমান বস্তু ভৰা হ'লো দাদা কেইদিনমানে গোৱালি থাকিব গোটেই জীৱনটো নাথাকে নহয় কি ঠিক কিজনী থাকিবলগীয়া হয়েই পুৰুষে যদি গুৱাহাটীৰ পৰা দিল্লী মুম্বাইলৈ গান গাবলৈ যাব লাগে গাঁৱলৈ আহিবলৈ যদি সময়কে নাপায় তেতিয়া তয়ো কি চিন্তাবোৰ কৰ নহয় দাদা গৈ গুৱাহাটী পোৱাই নাই তই একেবাৰে তাক দিল্লী মুম্বাই পঠিয়াই দিবি সকলোৱে কয় মোৰ ল'ৰা কণ্ঠত বোলে যাদু আছে সেই যাদু দেখুৱাই সি এদিন
লন্ডন আমেরিকাও পাব চাই থাক তো এবাৰ আকৌ লন্ডন আমেরিকা পালি গৈ কপালৰ কথা একোটো কব নোৱাৰি কপালত যদি ভাল গায়ক হোৱাটো লিখা আছে তেতিয়া হলে মোৰ লৰা এটি হব মা হব তো দাদা গৰু স্বৰ্গ নৰকলৈ পঠিয়াব নালাগে লন্ডন আমেরিকাতে থাকিবলৈ দে হাঁহিছ নহয় এই বুঢ়ীমাৰ কথা শুনি এতিয়া হাঁহিব পাৰিবি কিন্তু এদিন যেতিয়া তোৰ ককায়েৰে গান গাই গোটেই বিশ্ব ব্ৰহ্মাণ্ডত ঘূৰি ফুৰিব তেতিয়া বুজি পাবি এই বুঢ়ীৰ কথা কিমান ফলিয়াই পাবা ফুকন হাতে পানী বটল এটাও ভৰাই দিব লাগিছিল নেকি অ দিছোঁ দে আৰু সেই লাও পিঠাবোৰ চব ভৰাই দিছোঁ এতিয়া কেৱল দাদা ৰেলত উঠিলেই হ'ল এৰাও খুৰুচটো গুচি গ'লে ঘৰখন একেবাৰে খালী হৈ পৰিব লণ্ডন আমেরিকা পঠিয়াই দিলি আর দেখা নাপাও বলে টানিও দিলি দুঃখটো অল্প লাগবে দেখছো দেউতার মৃত্যুর পাশের পর তুটাই তো মোট সহায় পাওয়া দীর্ঘদান ময়ও হম দে দাদাক কেবল কথা কথা নকৰাকৈ বিদায় দেছো মা ও মা কেয়া দাদা ওলাই আছে তুমি মুচি ল ৰেলত বোলে বৰ ডকাইতি হয় এ ডকাইত বুলি ইমান মূৰ্খ নহয় ভাইটি যে সিহঁতে এই ভঙা চিঙা গীতাখনৰ ওপৰত চকু দিব আৰু চকু দিলে দিছো লগাই দিবি একো নকৰিবি মই তোক বাৰম্বাৰ কৈছো খোজ গুৱাহাটীলৈ গৈ তই যাৰে তাৰে ওপৰত হাত নুতুলিবি খংটো অলপ দমাই ৰাখিবি দমাই ৰাখিবলৈ চেষ্টা কৰোৱে তুমি নোৱাৰিলে কি কৰিবি এই অন্যায় কামবোৰ দেখিলে তেজ একেবাৰে উতলি আহে উতলা তেজ ঠাণ্ডা কৰিবলৈ ঠিক এই গাঁওখনত তই সময়ত তই কম মাৰপিঠন কৰি ফুৰা নাছিলি কিন্তু হ'ব দে মা আৰু কথা নুকবিচোন কাহটো বেছি হ'ব ভাইটি মা সময়মতে দৰৱ পাতি গুলি থাকিবি আৰু কিবা দৰকাৰ হ'লে মোক খবৰ দিবি তোক কেনেকৈ খবৰ দিম গুৱাহাটীলৈ গৈ মই ক'ত আছোঁ কি কৰি আছোঁ এইবোৰ জনাই তোলৈ চিঠি লিখিম আৰু তই লিখিবি আৰু যদি কেনেবাকৈ যে বোলে অলপ টকা আহিল তেতিয়া তুমি চিন্তাই নাই মা ডাইৰেক্ট মোবাইলতে কথা পাতিব পাৰি তই মোবাইল ল'বি তেনেহ'লে চিন্তা নাই মোৰ ওচৰৰ পিছৰ পৰা তুমি দুই তিনিবাৰকৈ ফোন কৰিব পাৰিম বিল সভা কিন্তু মই দিব নোৱাৰোঁ দেই এনেই কৈছোঁ আরে বাপ রে বাপ তিনটা বাজে মা মই আহো যা বাবা যা গুৱাহাটী পাই চিঠি লিখিবি কামবোৰ ভালকে কৰিবি আৰু তই নিজৰ দেহাটোৰ যত্ন ল'বি কোনো চিন্তা কৰিব নালাগে মাত্ৰ চাবি গুৱাহাটীলৈ গৈ যাতে একো এটা নকৰাকৈ উভতি নাহক কিবা নহয় কিবা এটা সংস্থাপনৰ ব্যৱস্থা কৰিহে আহিবি এইবোৰ তই চিন্তাই নকৰিবি মা তোৰ ল'ৰাই দিন গুৱাহাটী কিনি পেলাব টকাৰে নহ'লেও গানেৰে গতিকে তহঁতে মোক ঘৰ ভাড়া আদায় দিবই লাগিব লাগিব নে নালাগিব আৰে মই তহঁতৰ কাৰণে কি কৰা নাই অ বহুত কৰিছে তহঁতক থাকিবলৈ মই ঘৰ সাজি দিছো দিছে তহঁতক মই মোৰ বীমা কোম্পানীৰ এজেণ্ট কৰাই দিছো দিছে কিয় দিছো কিয় দিছে কিয় দিছো জানো নাই নাজানো এইটোৰ কাৰণে দিছো এইটো হয় ইয়াৰ সফৰখন খুলি মোৰ মুখত ঢালি দে বস হৈ গ'ল বিশ্বৰ আটাইখিনি মানুহৰ দয়া আহি মোৰ অন্তৰত ভিৰ কৰে দয়া আহি হেঁচা মাৰি ধৰে মোৰ বুকুখন উশাহ নোপোৱা হৈ যাওঁ মই ঠিকেই উশাহ নোপোৱা হৈ গ'লে বৰ কষ্ট হয় সেইকাৰণে কৈছোঁ সেইকাৰণে কৈছোঁ আজিৰ পৰা মই মদ পানী একো নাখাওঁ হয় মই মোৰ ল'ৰাটোৰ নামত শপত খাই আপোনাৰ দেখোন ল'ৰা নায়ে দুজনীয়ে ছোৱালী তাতে নাই নেকি তাতে কি হ'ল শপত শপতেই মোৰ শপতৰ কথাই বেলেগ বুজিছা কেৱল শপতেই নহয় দাদা আপুনি মানুহটো বৰ বেলেগ ধৰণৰ বৰ উদাৰ বৰ মহান বৰ বিশাল বৰ কোমল বৰ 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 বৰ
ভট্ট বুলি কও আকো ও দাদা খেতে আরে মই ভট্ট বিশাল উদার নহয় কোন হব বে হয় কম প্রফেশনাল মদাহি মই আ এইখন গুয়াহাটি আটাইকে মূল কথা খুদিবি সবেই কই দিব সেই কমলনাথ বৰ বেয়া বস্তু দে হয় পানী মিক্স নকৰাকৈ মদ গিয়া মানুহ হয় অহ হয় দাদা আপোনাক গোটেই গুৱাহাটী খনে চিনি পায় বৰ বিখ্যাত মানুহ আপুনি বৰ ডেঞ্জাৰছু বৰ সাহসীও বৰ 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 হ'ব হ'ব ইমান এটা অন্ত পেলা একেদিনে ইমানবোৰ হজম কৰিব নোৱাৰিম হয় হয় কালিলৈ মই মদো আনিম মাংস আনিম তহঁতো খাবি ময়ো খাম কিন্তু দাদা আপুনি দেখোন কাইলৈ পৰা মদ নেখাওঁ বুলি শপত খাইছে তাতে কি হ'লো কাইলৈ মই আকৌ এবাৰ শপত খাম আ মদৰ লগত শপত খাই বৰ ভাল লাগে অ হৈছে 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 মন যোৱা নাই কিন্তু চলি গলে সিহঁত এটাও বাজি নাথাকে সেইকাৰণে কৈছো খেদক সিহঁতক আৰে মোৰ মাৰৰ পৰা বচা সিহঁতক বচাবৰ কাৰণেহে তই পলাইছো মোৰ ঘৰৰ চোতালত ভৰি দিলে এটা এটাকে ভৰি ভাঙিম তহঁতৰ পানী মিক্স নকৰাকৈ মদ গিলা মানুহ হয় মই খং উঠিব লাগিলে এটা এটাকে বটল ভাঙিম তহঁতৰ মূৰত সেইকেইটা আপোনাৰ ভয়ত থৰ থৰি কঁপি গৈছে আৰু বেছিকৈ গৈ নোখোৱাব মৰি থাকিব সেইকেইটা হয়নে অঁ সিহঁতৰ ওপৰত দয়া কৰক দাদা দয়া কৰক দয়া ঠিক আছে তহঁতে কৈছ যেতিয়া সিহঁতক মই মাফ কৰি দিলোঁ পিছে তই কোন হবে ক'ৰ পৰা আহিছ লোকেল নে ফাৰ্মৰ মই গাঁৱৰ পৰা আহিছোঁ কিয় আহিছ গুৱাহাটীত তোৰ কোনোবা চিনাকি আছে নাই নাই যদি কিয় আহিছ মই গান গাওঁ কেছেট কোম্পানীৰ মালিক এজনে মোক মাতি পঠিয়াইছিল সেয়ে আহি গ'লোঁ আহি আহি তাৰ ঘৰো পালোহি তাৰপিছত ঘৰকৈ পোৱাত গম পালোঁ মানুহজন এমাহ আগতে ঢুকাল শিলচাকে মোৰ দৰে পানী মিক্স নকৰাকৈ খাইছিল হ'বও পাৰে তাৰপাছত দিশহাৰা হৈ গ'লোঁ মই আজি চাৰিদিন ধৰি গুৱাহাটী তনাই বনাই ঘূৰি ফুৰিছোঁ ক'তো এটা কামৰ যোগাৰ নহ'ল ভোকত অতিষ্ঠ হৈ আজি এখন হোটেলত সোমালোঁ পেট পৰাই খালোঁ কিন্তু খাই উঠি বিল দিব নোৱাৰাত সেই মানুহকেইটাই মোক মাৰিবলৈ খেদি আহিছিল সেই পলাই সেই খিনি পালোঁ পাবিয়ে পাবিয়ে গোৱালৈ খিৰতি গাই কাষলৈ নগৈ কাৰ কাষলৈ যাব হয় হৈ যাব হৈ যাব বুজিছ তোৰ চব সমস্যাৰ সমাধান মই কৰি দিম তই আজিৰ পৰা মোৰ ইয়াতে থাকিব পাৰিবি এই ঘৰটোতে থাকিব পাৰিবি ভাড়া নাই নোৱাৰিম কিয় ভাড়া দিব পৰাকৈ মোৰতো চাকৰি বাকৰি একোৱেই নাই শুনিলি দেখিলি তহঁতে ইয়াকে কয় আদৰ্শ ভাড়াতীয়া যিয়ে সময়ত ভাড়াটো দিব লাগে বুলি জানে আৰু তহঁতক ঐ কি নামটো মই সুৰুজ সুৰুজ হৈ যাব বুজিছ তোৰ চব প্ৰব্লেম মই চল্ভ কৰি দিম মই এটা ইঞ্চুৰেঞ্চ এজেঞ্চিত কাম কৰোঁ ইহঁত দুইটাকে দুটা এজেণ্ট মই বনাই দিছোঁ তোকো মই এটা এজেণ্ট বনাই দিম কিন্তু সেইবোৰ কাম জানো মই কৰিব পাৰিম পাৰিবি পাৰিবি দুদিনতে মই তোক শিকাই দিম এজেণ্টটো হৈ তই কিবা কোটিপতি লাখপতি বনি নাযাও কিন্তু পেটে ভাতে খাই থাকিব পাৰিবি ঐ মোক মানে কি চাইছোঁ যা ইয়ালৈ ভাত বনা যায় মই নবনাওঁ দিয়ক কি বনাব মোৰ মানে এটা
তাই তোর গান শুনি কি ভাল পালে তাই ইমান ভাল পালে তাই তুই
আপুনি কথা নকবি দেই মোৰ ইজা তেনেকুৱা ছোৱালী নহয় তাই বৰ সহজ বৰ গুণ অতি বৰ চৰিত্ৰ অতি বৰ ৰূপ অতি হ'ব হ'ব আৰু কিমান বাকী আমি পানী মিক্স নকৰাকৈ মদ গিলা মানুহ হয় মই আমি কিন্তু তোক ধূলিৰ লগত মিক্স কৰি দিব পাৰো কি কলি তোক মই আমাৰ লগত ফেপেৰি পাতিবলৈ অহা আমি কোন হয় চিনি পোৱা নাই দাদা তহঁতে মাৰিলি কিয় সিমান বয়সস্থ মানুহ তাৰ ওপৰত হাত তুলিবলৈ তহঁতৰ বেয়া নালাগিব বেয়া লাগিব আৰু আমাৰ তেতিয়াহে নালাগিল এতিয়া কিন্তু লাগিব ঐ কি বে তই মোক মাৰিবি নেকি ঐ মাৰিবি নেকি হা ঐ মাৰা মাৰ মাৰ ঐ তুমি মোক মাৰিব বোলো ঐ মাৰা কি চাই আছ ঐ আৰে কি চাই আছ আৰে মাৰা বাহিৰত গুণ্ডাগিৰি নকৰিলেও আমাৰ মনৰ ভিতৰত এটা গুণ্ডা শুই থাকিব আৰু সেই গুণ্ডাটো চুকাব নাপায় আপুনি ইয়াত ভেবালে কি চাই আছে ইয়াত একো নাচ গান চলি থকা নাই যাওক ইয়াৰ পৰা কিবা খং কিবা আপোনাক দেখুৱাই দিম গুণ্ডা আমি তাত কয় চাবলৈ ইচ্ছা আছে নেকি মোক মাফ কৰি দিবা মই তোমাৰ কথা ৰাখিব নোৱাৰিলো হাত ভৰি চলি গ'ল কি কৰিবা কমল দাক মাৰে চালাহি কি কলা পিটিব পিটাই নহয় তোমাৰ হাত ভৰি ভাঙি বোলে দেউতাই ঘৰৰ সন্মুখত সোমাই দিব ভালে হ'ব দিয়া ধনী মানুহে ঘৰৰ সন্মুখত হাত ভৰি কেইটা ওলমি থকাটো কম কৰিব কথা নহয় চব কথাতে ধেমালি নকৰিবাচোন তুমি নাজানা মোৰ দেউতাক তোমাৰ লগত এই ধাবাখনত বহো বুলি দেউতাই গম পাই গৈছে গম পায়ে গৰম তোমাক বিচাৰিটো ইয়ালৈ আহি তাৰপাছত সেই সময়তে ভাইটিৰ অসুখটো বেছি হৈ গ'ল দেউতা আহিব নোৱাৰিলে তাৰমানে আজি মোক ফুলকালিটোৱে বচালে মোৰ হৈ তাক এটা ঠেং দি দিবাচোন ভাইটিৰ কাৰণে বেয়া লগা হৈছে জানানে পিতৃদেৱে মোৰ হাত ভৰি ভাঙিবলৈ ৰৈ আছে খং উঠিব কোনোবা দিনা ধুমধামেৰে বিয়াখন পাতি পেলাম বাপেকে কত ছোৱালী পৰি আছে ৰাতি ফোনতে কথা পাতিম দিয়া অঁ মনটোৱে বিচাৰে প্ৰেম হৈ যায় কাৰোবাক ভাল লাগি যায় প্ৰেম হৈ যায় বেলেগ ডাইলগ মাৰিছে কিয় তোৰ কাৰোবাৰ লগত কিবা আৰম্ভ হৈছে হে নাই হে বিচাৰ মাতিব নালাগে নে তোৰ মুখত দেখিয়ে মই গম পাইছোঁ নহয় ঐ গছ
এতিয়া মই ইনস্যুরেন্স কোম্পানির এজেন্ট নাই না ও গান গার চান্স পাওয়া নাই পাম সাগে না ভাবো পারো ঈশ্বরে বা মূর কপালত কি লিখি থাকে কেন কই কবি পাগল হয়ে গেছো কমলদা এই মানুষজনীর লগত সংসার করে সচাকই পাগল হয়ে গেছো মই হল বুলিনর সদায় সদায় কি কাজিয়া করবো কোকসুন এরাহে এই ঘর কন্দলটা বড় বেয়া বস্তু আজি দুবছরে তো এই গুন্ডা ভাইটুক পুহি আছে তার কারণে এই কলোনিখন মূল কম বদনাম হয়েছে তথাপি মই মনে মনে আছো আর মূল ভনীজনী ঘর রখা এমাহ হয়েছে মাত্র একেবারে কুরুক্ষেত্র আরম্ভ করে দিছে এইবর কথা নকবা দিয়া এই তিরোতা মানুষ মহা সমস্যা বুঝছানে মূরজনী আক পুয়ে পুয়ে মূর তর্কা তর্কি করে মই হেন মদ খাও চুয়াশন বারু সেই কারণে আজি বাপেকে খংতে শপথ খাই আইছো আজির পর মানে মদ পানি একো না খাও সব বা অফিসর পর সকলে যান পারে সোনকালে ঘর মহাবলে মন করে মূর পিছিয়ে ঘর সোমাবলকে মন নাযায় জানে সেই কারণে ইয়াতে বহি আপনার ওসব খংবুত যাই যারা যারা মানে বেয়া নাপাও যারা এটা মূরর বেলে একু চিন্তা নাই কেবল ভনীজনীক বিয়া দি সেই বয়ক অত্যাচারের পর মুক্ত করা বাহির কোথাও ভাল লোরা একটা পায় নাকি অল্প বিচার খুচার করবসুন দাদা ভাল লোরা হয় লাগিলে তাই ফটোখনকে আপনি দেখেছেন এইজনীয় মূর ভনী ইয়ারে মিউজিক কলেজ এখন সঙ্গী ঠিকই আছে নাচতো নাই বিকার দেখায় শুনায় নাচাবাকে তোমার ভনীজনী পাকৈ না না ঘর কামতো পাকৈ আর এই ফটোখন চাই আপনি তো ধরিব পারিছে তাই দেখাত কেনেকুয়া দাদা তুই ইয়াতে আরে নাম লওতে তো আহি হাজির হ্যাঁ কমলদা এইজনী মূর ভনী ও নমস্কার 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 তোমাকে এপিলে দিয়ে সদায় অহা যাওয়া করা দেখি থাকো কিন্তু এখেতর ভনী বলে জানা না এখেত এই কলনিটির বড় সর্বহী মানুষ আটাইবুরকে চিনি পায় এখেত সেই গান গা লড়াটুকু চিনি পাবনে বারো আরে সুধি চাচুন পায় না নাপায় গম পায় যাবি নয় হেৰি মই ঘরলে যাও তো আহি থাকি হ্যাঁ এই আমি ককাই ভনী একেলগে ঘর সোমালে শ্রীমতী আকো ধরিয়ে লব যে আমি দুয়ো মিলি তেওঁর বিরুদ্ধে গভীর ষড়যন্ত্র করেছো কপাল আহো দে দাদার কারণে বেয়া লগা হয়েছে এই বৌজনীয় যে তাক ইমান চলায় নহয় তুমি পিছে কোন গায়কের কথা কৈছিল নহয় মানে দুদিনমান আগতে ইয়ারে কোনোবাই বড় ধুনিয়া গান গাইছিলে অদ্ভুত মোহিনী শক্তি আছে তোর কণ্ঠ আমার ইয়া আমার ইয়াতো রাতে বহুতে মদ পানি খায় গান গায় ময়ো গাও মাঝে মাঝে নহয় নহয় তেও তেলেকা গান নহয় বড় বেলেগ ধরনের জাদুকর প্রায় গান গায় তেও এবার শুনিলে বারে বারে ফুটি গেলে মন যায় আমার ইয়াত তেনেকুৱা জাদুকরী কণ্ঠ গায় দাদা হুরুজের কথা কৈছে নেকি ও হুরুজ ঠিক কৈছ তই কোন হুরুজ হে আমার ইয়াতে থাকে নতুন কই আহি মোর ডিঙি তোমার মিছে হসায় হসায় সি বড় ভাল গান গায় আপনি তার মানে তেও চিনি পায় চিনি পাও মানে বহুত ভালকে পাও আকো এবার আপনি মোক তেওর ঘরে লৈ যাব বড় মন গৈছে তেখেতৰ উচৰ পা চাবলৈ
তোমার মনটো কথা বুঝিছো কিন্তু কিন্তু এটা ঘরত নাই কোলে গৈছেনো ইনস্যুরেন্স কালেকশন কৈছে আহতে অলপ পলম হব তোমার ঘরলে পঠিয়াব লাগে হেরা তুমি অলপ বেশি উত্তাল হৈছা নেকি মন হয় মোৰ মনটো হৈছে তোৰ গান শুনাৰ পাছৰে পৰাই অস্থিৰ হৈ পৰিছে মোৰ মনটো সেনেকৈ চলছে যেন তোক হাতত ধৰি এখন এখন মুকলি সভালৈ লৈ যাওঁ তাত আমি দুয়ে মিলি গান গাওঁ আমাৰ গান শুনি ৰাইজ ৰাইজ পাগল হৈ যাব হাত চাপিব যাব চিঞৰিব তেওঁ আহিলে ক'ব এজনী সপোন দেখা ছোৱালীয়ে তেওঁক বিচাৰি আহিছিল মই সেই সপোনখিনিক বুকুত খাবতি অপেক্ষা কৰিম তেওঁৰ কাৰণে ক'ব দে কম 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 যোৱা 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 আমাৰ সূৰ্যৰ লাইন ক্লিয়াৰ হৈ গ'ল বুজিছ দেখা দেখি হোৱাই নাই প্ৰেমত পৰিলেই এটা গান শুনিয়ে প্ৰেমত পৰিল দুটা শুনিলে বিয়াই পাতি পেলাব চালা সিদিনা দাদাই মোক সকলো কথা ক'লে মোৰ লাজ লাগিল মনে মনে ভালো লাগিল মোৰ গানে যে কাৰোবাক ইমান আকৰ্ষিত কৰিব পাৰে সেয়া মই ভবাই নাছিলোঁ এদিন দাদাৰ নিৰ্দেশ মানি বহু আশা বুকুত বান্ধি মই প্ৰিয়ংকাহঁতৰ ঘৰ ওলালোগৈ তেওঁক এবাৰ লগ পাবলৈ এনেকৈ মেকুৰীৰ সম্পূৰ্ণকৈ সোমাইছা যে নাই মানে আপুনি গান শুনি আছিলোঁ এইটো বাৰু প্ৰিয়ংকা চৌধুৰী ঘৰ হয়নে এইটো তাইৰ ঘৰ নহয় তাই ইয়াত থাকে পিছে তুমি কোন মই খুৰোঁ তেওঁক এবাৰ মাতি দিবনে কিয় তেওঁৰ লগত কথা আছিল তাই এতিয়া কথা পাতিব নোৱাৰে পাছফালে মোৰ কাপোৰ ধুই আছে বৰ দৰকাৰী কথা আছিল যদি এবাৰ আপুনি তেওঁক মাতি কৈছোঁ নহয় নোৱাৰে বুলি কি একে থাকে বলকীয়া চা যোৱাৰ পৰা চাওক মই বহু আশা কৰি ইয়ালৈ আহিছিলোঁ যদি এবাৰ তুমি ভালে ভালে ইয়াৰ পৰা যাবানে মোৰ ভাইটোক মাতিব লাগিব সি কিন্তু ইয়াৰ পৰা বহু টকা গতিয়াই বাহিৰ কৰি দিছে কৈ থলো নহয় মানে আপুনি মোৰ কথা খুচিয়াই দাঁত মোক ভাঙি গোটেই বজাৰখন ঘৰে ঘৰে মাৰিছিল তাক আৰে মই থাকোঁ দেখি ইয়াক কোন চাচোন ক'ৰ পৰা ওলাইছে খেদিলে ওলাই যায় ঐ কোন হ'ব তই ইয়াত কি কাম বস অ' এইটোৱে হয়তো সিদিনাখন পাণ্ডৱৰ সন্মুখতে মাৰিছিল হয় নেকি তোকতো মই বিচাৰিয়ে আছিলোঁ আজি দেখিছোঁ চিকাৰ আহি নিজে গঁৰালত সোমাইছে সেইবোৰ কৰিবলৈ হিম্মত লাগিব হিম্মত এইখিনি হিম্মতকে ভাল কামত নলগাও কিয় যদি ইমানেই হিম্মত আছে তেনেহ'লে কপালৰ ঘাম মাটিত পেলাই কাম নকৰ কিয় কি তোৰ দ্বাৰা এনেকৈ দোকানে দোকানে ভিক্ষা খুজিবলৈ হিম্মত নালাগে কেৱল নীলাজ আৰু কাপোৰ হ'লে হ'ল কি ক'লি মোৰ ভাই কিমান বেয়াকৈ ক'লে তই কোন মই কোন হে দেখুৱাই দিব লাগে আপোনাৰ ভাইৰ চকু কাণ নাক মুখ এবাৰ আগৰ জেগাত নাথাকে কি তোৰ দ্বাৰা মুখৰ মানচিত্ৰ চেঞ্জ কৰিছোঁ মই গতিকে নিজৰ ভাইকো বচাই ৰাখিব মই গাঁৱৰ ল'ৰা জেমছ গাঁৱৰ ল'ৰাই গাঁৱে গাঁৱে বন্তি জ্বলাব জানে আৰু চহৰে চহৰে চিতাৰ জুই জ্বলাব জানে গতিকে অলপ সাৱধানে থাকিবি দুখ পালে মই তাক কেনেকে যাবলৈ এৰি দিওঁ হ'লেও আপুনি তাক দুখুজামান মাৰি পঠাব লাগিছিল বছ মাৰিলোহেঁতেন কিন্তু কেছটো ঘৰৰ ভিতৰত হ'ল যে বাহিৰত হোৱা হ'লে তাৰ এডালো হাত দিয়ে মাংসৰ হাৰ চুই ময়ো ভাল পাওঁ জেমছ কিন্তু তই চিন্তা নকৰিবি বাইদেউ বহিছোঁ দেই তোৰ হাৰ কেইডাল মই মুখলৈ নিনিওঁ এলেকাত বহুত ঠেকুৰা কুকুৰ ঘূৰি ফুৰে নহয় ইহঁতকে দি দিম তোৰ হাৰ কেইডাল
জন্তু খোৱালে পুণ্য হ'ব নে কি কয় বাইদেউ বস অ শিবৰ আপোনাক বৰ বেয়া কৈ গৈছিল কৈহে কৈছে কাপোৰখিনি ধোৱা হৈ গ'ল আৰু কিবা কৰিব লগা আছে নেকি আৰু কি কৰিব লগা থাকিব কিবা কৰিবলৈ বাকী ৰাখিলেহে তুমি বাহিৰত তেনেকৈ যি টি লৈ হলি গলি কৰি ফুৰিবলৈ তোমাৰ লাজ নালাগে তুমি এইবোৰ কি কৈছা বৌ বাহিৰত যি পাপ কৰিছা কৰিছা এই ঘৰখনকটো অকণমান পবিত্ৰ কৰি ৰাখা যি কথা নবকি যাব সেই মানুহজনক মই দেখাই নাই নেদেখো তাকে তোমাক বিচাৰ ঘৰ কেনেকৈ পালে ইয়াক মই মানি পঠিয়াইছিলো আৰু মই তাক দুচৰ মাৰি পঠিয়াই কি মই মতে আলহীৰ লগত ইমান বেয়া ব্যৱহাৰ কৰিব লাগে কিয় মানুহজনে মই কি ভাবিছে এই মানুহজনে যি ভাবিছে ভাবক তাকে লৈ তুমি ইমান মূৰ ঘামৰ কোনো প্ৰয়োজন নাই তুমি কেৱল মোৰ কথা চিন্তা কৰা তোৰ কথা মই থাকোঁতে তুমি আন ল'ৰাৰ লগত কথা পাতিবা আন ল'ৰাৰ কাষ চাপিবা এইবোৰ মই মুঠেই পচন্দ নকৰোঁ তই তই মঙৰ ভিতৰত কথাবোৰ জমা কৰি থৈছ কিয় আৰে ভাই আমাকতো অন্ততে ক'ব পাৰ কি ক'ব লাগে ক'ৰ ছোৱালী কি নাম ক'ত থাকে এইবোৰ অ কিজানি আমি তোক অলপ হেল্প কৰিব পাৰোঁৱেই নালাগে আমাৰ সেইটো মোৰ প্ৰব্লেম মোক এই চল্ভ কৰিবলৈ আছে কমটো চল্ভ কৰিছ নে তই আজি এসপ্তাহে মনটো বেয়া কৰি আছে কাকো একো খুলিও ক'ব পৰা নাই কমল দাই তহঁতক কথাবোৰ কোৱা নাই কেনেকৈ ক'ব তই বোলে দাদাক শপত দি থৈছ কথাবোৰ কাকো ক'ব নালাগিব গতিকে দাদাই কোৱা নাই আচলতে কথাবোৰ ক'ব পৰাকৈ একো আগো বঢ়া নাই কেৱল মই মনেৰে ভাবি আছোঁ ছোৱালীজনী মোক ভাল পায় বুলি তেওঁ চাগে ভাবি আছে এদিন মই তেওঁৰ কাষলৈ যাম আৰু তেওঁ তেওঁৰ মনৰ কথাবোৰ মোক খুলি ক'ব খুৰুচ অথচ তেওঁ মোক চিনিয়ে নাপায় দুই এবাৰমান দেখা দেখি হৈছিল তাকো কাজিয়া পেচাবৰ মাজেৰে একেটা এৰিয়াতে থাকো তথাপি তোমাৰ আজিলৈকে দেখা দেখিয়ে হোৱা নাই ওপৰ ওলাই চাগে আমাৰ মিলন হোৱাটো বিচৰা নাই সেই দুইকে আঁতৰ কৰি ৰাখিছে এইবোৰ কথা মই কাকোৱে কোৱা নাছিলোঁ তহঁতেও কোৱা নাছিলো কথাবোৰ কম মোক বাগৰি প্ৰচাৰ হ'ব নিচাতে ছোৱালী বদনাম হ'ব তই আচলতে মই গাঁৱৰ ল'ৰা যে অতি সাধাৰণ মধ্যবৃত্ত পৰিয়ালৰ ল'ৰা সেয়েহে মিঠা মিঠা সপোনবোৰ দেখিবলৈ ভয় হয় সেই জানিবা সপোনবোৰ ভাঙি চুৰমাল হৈ যায় এনেকুৱা একোৱেই নহয় আমিবোৰ আছো নহয় তোৰ ঐ খুৰু খানা কেইটা চুবে বৰ ভাল লাগিছ কেইটা ধৰছোঁ আগলৈ মানুহ ৰ বাছলে পইচা দিবি তুমি আহিলা প্ৰিয়ংকা তোমাৰ লগত দুআষাৰ কথা পাতিবলৈ বহু চেষ্টা কৰিছোঁ মই বাৰে বাৰে ব্যৰ্থ হৈছোঁ দাদাই দিয়া ফটোখনৰ সৈতে তুমি হুবহু একেই কেৱল এটাই বেলেগ ফটোখনত তুমি নিৰ্জীৱ বাস্তৱত তুমি সজীৱ আহা এবাৰ মোৰ লগত কথা পাতা প্ৰাণ খুলি কথা পাতা মোৰ লগত এবাৰ মাত্ৰ তুমি দুচকুত দুচকুত হলে তুমি দুবাহুত দুবাহুত হলে মোৰ মনত সাগৰ নীলা সপোন ভাহে বা কি কবিতা বৰ ধুনীয়া কবিতা লিখে তোমাৰ বান্ধৱীয়ে প্ৰিয়ংকাই ভাল নাচে ভাল গান গায় সেইবিলাক জানো কিন্তু কবিতাও লিখে বুলি আজিহে জানো কাৰ প্ৰেমত পৰিছে তাই আমি ল'ৰাটোকো মোৰো এজন বন্ধু আছে বুজিছা একেলগে এটা ঘৰতে থাকো অথচ সি আমাকেই নকয় তাৰ প্ৰেমিকাজনী কোন নাম কি ক'ত থাকে
আমারে ভাল দিয়া দুয়ো দুখন মেলি থোৱা কিতাব কোনো গোপন কৰিব লগা নাই আৰু কেৱল পাতবিলাক লুটিয়াই গলেও মোৰ কিন্তু পাতবোৰ লুটিয়াই লুটিয়াই আমনি লাগিছে সোনকালে কিবা এটা কৰা ইউ মিন বিয়া বিয়া কৰাবলৈতো মই ঠেং দাঙিয়ে আছো তোমাৰ পিতাচী মান্তি হলে দেউতাৰ পৰা অলপ সাৱধানে ফুৰিবা কিয় আকৌ নতুনকৈ কিবা হৈছে নাই নাই হোৱা নাই কিন্তু কিবা এটা হ'ব হ'ব যেন লাগিছে আজি মই কলেজলৈ আহিবলৈ লওঁতে দেউতাই চকুৰ এটা খোপা কৰি মোক কৈছে এই মিউজিক কলেজলৈ যা গৈ থাক কিন্তু ক্লাছ কৰি চিধা ঘৰ সোমাবি দাবা দেৱাজ কৰি থকাৰ কোনো দৰকাৰ নাই বা তোমাৰ দেউতাই একেবাৰে হিন্দী চিনেমাৰ ভিলেনৰ নিচিনাকৈ ডাইলগ মাৰে সেইকাৰণে কৈছো আমি ধাবাখনত এনেকৈ ৰেৱাজ কৰি থকাটো বৰ ভাল কথা হোৱা নাই নেকি মই যে কৈছিলো মোৰ প্ৰেমিক বন্ধুজন একেতে তেকে মোক আকৌ দেখিলে জানো কত বা দেখিছো না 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 আপনার নি দেখিলেও আপনার কথা কিন্তু আমার খুব ভালকে শুনি মানে দিবে মুখ আপনার কথা প্রায় কই থাকে না আপনি বলে বড় ইন্ট্রোভার্ট আচ্ছা আর কি কই আপনি বলে বড় বেশি কই মুখ চলাব না জানে কিন্তু হাত ভরে চলন পা কই বলে বাহ এই দেখিছো মোর বদনাম করি বলে কি বাকি আর না আগতে বদনাম কইলে লাহে ধীরে বদনাম কইম দে আপনার কে কথা বল মোর ক্লাস আছে মই করি আলো আদি বন্ধু পাই গলা যেতিয়া এতিয়া আৰু কবিতা মুখস্থ নকৰিলো হ'ব দিয়া তুমি দেৰি হ'লে কিন্তু মই কবিতা লিখিবলৈ আৰম্ভ কৰি দিম এ হ'ব দিয়া কিমান কবিতা লিখা মোৰ চামটো প্ৰতি মিনিটতে এটা কৰি লিখিম গম পাবা ঐ গুৰু প্ৰেম কৰাৰ মজাটোৱে বেলেগো বিয়া কৰাবলৈকে মন নাযায় তোৰ চাগে মজা লুটি আছে ন অঁ খুব মজা লুটি আছোঁ মই এয়া দেখা নাই প্ৰেমৰ নমুনা এ আৰে তোৰ চোলাটো ফাটে কেনেকৈ মজা লুটিবলৈ যাওঁতে এই অৱস্থা হ'ল আইকবাল সেই সময়ত অমল আহি পালে নহ'লেতো আজি পাব্লিক ধুলাই খাই আধা মৰা হ'লহেঁতেন পাব্লিক ধুলাই তই আকৌ পাব্লিক ধুলাই খাবলৈ খাবল কিয় প্ৰেয়সীৰ লগত যে মোৰ চাহ চিনাকি নাই গতিকে ধুলাই নাখাই কি খাবি তাৰমানে তোৰ এতিয়ালৈকে প্ৰেয়সীৰ লগত চিনাকিয়ে নাই মই চিনি পাওঁ তেওঁহে চিনি নাপায় আৰু চিনি পালেও ভুলকৈ চিনি পায় বাদ দে তই এইবোৰ কথা নুবুজ চাহ একাপ খোৱা ঐ চাহ দুটা দিবি স্পেচিয়েল এইখন কি কিতাপ ৰিচা আঁতৰ মিউজিক কলেজৰ মেগাজিন ইয়াত বৰ ধুনীয়া কবিতা এটা ওলাইছোঁ ৰিচাৰ বান্ধৱীয়ে লিখিছে প্ৰিয়ংকাই যে ইমান ধুনীয়া কবিতা লিখিব পাৰে মই ভবাই নাছিলোঁ কোনে লিখা বুলি ক'লি প্ৰিয়ংকাই ৰিচাৰ বান্ধৱী প্ৰিয়ংকা ঘৰত বৰ সেই দগাবাজ বাইকটোৰ উৎপাত বাহিৰত সেই গোটাটো চকু মোৰ কিবা গুৱাহাটীত থাকিবৰ ইচ্ছা নহৈছে সেইকাৰণে কৈছোঁ সোনকালে তইটোৰ মানুহকে বিচাৰি ল তেওঁ কাষত থাকিলে কোনেতো দিদা কৰিবলৈ হওক নকৰে বহু চেষ্টা কৰিছোঁ জান তেওঁৰ কাষ চাপিবলৈ তেওঁক মোৰ মনৰ কথাবোৰ খুলি ক'বলৈ কিন্তু সুযোগে পোৱা নাই অ মই তেওঁৰ গান শুনিয়েই তেওঁক ভাল পাই পেলাইছিলোঁ অথচ অথচ আজিও নাজানো তেওঁ ভুল তেওঁ কেনেকুৱা ক'ত পা এই ক্ষেত্ৰত মই কাৰো সহায় নিবিচাৰোঁ নিজৰ ভালপোৱাজনৰ ওপৰত মোৰ অন্ততঃ এইখিনি বিশ্বাস আছে এদিন হয় মই তেওঁক বিচাৰি উলিয়াও নহয় তেওঁ নিজেই মোক আগচাপি আহিব এটা এটা ধুনীয়া গান গাব আৰু ক'ব প্ৰিয়ংকা মই আহিলোঁ প্ৰিয়ংকা তই তই কি ভাব তেওঁ এদিন আহিব নহয় মোৰ কাষলৈ তুমি দুচকুত দুচকুত হ'লে মোৰ আকাশত সাগৰ নীলা সপোন ভাহে কোনে গাইছে হা কোনে গাইছে গানটো মই কেনেকৈ জানো মাত্ৰ ধাবাখনৰ পৰা হাজেন লাগিছে এইটো তোৰে কবিতা নহয়নে তুমি
দুচকু থলে তুমি দুচকুতে দুচকু থলে Bye.
আপনার গানে মোরে এই ধাবাখনের পরিবেশেই বেলেগ করে পেলাইছে। এই ধাবার ম্যানেজার হয়ে মই নিজকে ধন্য মানি। ধন্যবাদ। আপনার গান শুনি মোর এনে লাগিল যেন কোনোবাই চাহর অর্ডার করতে কফি আহি গেল, শুকান রুটির অর্ডার করতে মুখ ঘাই পরোঠা আহি গেল, আর নিরামিষ অর্ডার করতে চিকেন আহি গেল। বাহ বাহ বাহ, গানের কি ব্যাখ্যা! আপনি সদায় আহি মোর ধাবাখনত গান এটা গাই যাব, শোনার লগতে আপনার গানের মেনুখন ফিড হয়ে যাব। মেনুখন চাই কাস্টমারে চাই করব পারিব যে আমি বর্তমান মাত্র 20 টাকা খেলো গানের হিসাব বেলেগ হব দিয়ক। হেৰি ম্যানেজার, আপনি মূল গানক কিনা ধাবাত খাওয়া বস্তু বলে ভাবিছে নাকি? গান আর মাছ একে নহয়, গানত প্রোটিন না থাকে আর গানের মেনু না থাকে। হয় নাই? হয়। আর মূল গান আপনার ধাবাত খাওয়া বস্তু দূর দ্বারা ইমান সস্তিয়া নহয়। মই মূল গানক পূজা করো, সাধনা করো, এনেকা থার্ড ক্লাস ধাবাত বিক্রি করি বলে মই গান না গাও কি? মূল ধাবাত থার্ড ক্লাস, আউট ক্লাস, মূল ধাবাত ফোর্থ ক্লাস, ক্লাস মূল ধাবাত ফিফথ ক্লাস। এই এই আরে কোন তো কল লৈ যাম যেহেতু তোমাক নিবলৈ পঠিয়াছে তোর প্রেমিকার ফাদা জানা আপনার খং উঠি আছে, আমার দীপর খং উঠি আছে, খমে খমে প্লাস হয়ে গেলে মোর এই ঘরটু বহু বস্তু মাইনাস হয়ে যাব। তাহলে তাক মো ছোৱালী জীবনের পর মাইনাস হয়ে যাব লাগে। বারিশা মোর একমাত্র ছোৱালী, তার দরে দেখালার ইন্সুরেন্স এজেন্টের লগত মো ছোৱালী ঘর পাতি বলে নিদি। ইহত দুটা কিন্তু ইতিমধ্যে সপনের ঘর পাতিয়ে পেলাইছে। অকল সপন ভাঙি সুরমার করে পেলাব এই দেবশঙ্কর চলিহায়। মই নতুনকৈ জানিব লগা একো নাই, বহুত সহ্য কৰিছো এই ল'ৰাটোক, বহুত বাৰ তাক মই ৱাৰ্নিং দিছো, তথাপিও সি লাইনত নাহিল যেতিয়া মই এইবিলাক লাইন চুৰ কৰিব লাগিব। আপুনি কেনেকুৱা ধৰণৰ মানুহে? আপুনি সমস্ত দোষ আমাৰ দীপকত কিয় জাপি দিব খুজিছে? আপুনি আপোনাৰ ছোৱালী ঠিক নকৰে কিয়? আই মোৰ ছোৱালী, তাইক ঠিক কৰিবলৈ মোক বেছি সময় নালাগে। আৰু দীপু মোৰ ভাই, মোৰ ভাই কাৰ্যৰ কোনোবাই হাত দিয়ে তেতিয়াহ'লে মই সদায় নাৰোঁ কৰিব নোৱাৰে। বহুত বহুত হাত দীঘল মানুহ মই,
আজি যদি আপোনাৰ ভাইক মই আপোনাৰ সন্মুখতে মাৰিও থৈ যাওঁ তথাপি আপুনি মোক একো কৰিব নোৱাৰে কি তেনেহ'লে তাকে নকৰে কিয় ভিতৰলৈ যা মই কাপোৰ নহয় দাদা যে প্ৰেয়সীৰ পিতৃৰ ভয়ত ঘৰৰ ভিতৰত সোমাই থাকিম কওক আপুনি কি ক'বলৈ আহিছে এইটো ক'ব যে মই ৰিচাৰ্জ জীৱনৰ পৰা আঁতৰি আহিব লাগে মোৰ চিধা কথা মই নোৱাৰো ৰিচা কুচাকে একেটাই প্ৰশ্ন কৰিছিল তাইৰ পৰা চাগে একেটাই উত্তৰ পাইছিল সেইকাৰণে এনেকৈ ইয়ালৈ দৌৰি আহিছে তহঁতে কিন্তু মোৰ লগত ধেমালি খেলি বহুত ডাঙৰ ভুল কৰিছে মিছা কথা আমি কাৰো লগত ধেমালি কৰা নাই কৰিছ তহঁতে মোৰ মান সন্মানৰ লগত ধেমালি কৰিছ তোৰ দৰে এটা চাল চিগা বিক হৈ মোৰ সেই পাঁচ মহলীয়া বিল্ডিংটো ভিক্ষা খোজাৰ যোগ্য নহয় যোগ্যতা নাথাকিলেও সাহস আছে মোৰ সেইকাৰণে আপোনাৰ ওচৰত দুহাত মেলি ভিক্ষা কৰিব পাৰিছোঁ মোৰ ভালপোৱাক আপুনি মোৰ হাতত অৰ্পণ কৰক চুপচাপ চুপচাপ মোৰ মানুহে যেতিয়া তোক তুলি নি নদীত ভহাই দিব তেতিয়া বুজি পাবি এতিয়া শংকৰ চলিহাৰ ওচৰত যি হকে দিয়ক ভিক্ষা খোজাটো কিমান ৰিচাক পাবলৈ মই এনে এশটা অন্যায় কৰিবলৈ সাজু আছো খংটো দমন কৰক আগতে আপুনি এই মালটো খাই লওকচোন এইটো খাই ল'লেই আপোনাৰ দেহ মন সকলো হাত পৰি যাব লগত আপুনি মোৰ বটলটো কিয় ভাঙিলে নাখায় যদি নাখাওঁ বুলি ক'ব লাগিছিল লাগিলে আপুনি মোৰ গালত চৰতা মাৰিব লাগিছিল কিন্তু আপুনি মোৰ বটলটো কিয় ভাঙিলে ওলা বুলি কৈছো নহ'লে কিন্তু কথা বেয়া হৈ যাব ৰক তই কি কৈছিলি তই উঠাই লৈ যাবি নে সাহস আছে যদি লৈ যাবি আপুনি মোক অপমান কৰিছে অপমান কৰিছে বুলি মোক আৰু তই যে মোৰ বটলটো ভাঙি মোৰ মাৰ সন্মানত পদাঘাত কৰিলি তই কি শাস্তি হ'ব আৰু তই মোক চিগে পৰাই পানী মিক্স নকৰাকৈ বটকিলে মানুহ হয় মই খং উঠিব লাগিলে ইখন পকেটত থকা বটলটো তোৰ মূৰত ভাঙে কেইটোকে ভং নেকি এনেওতো ফিউজ গৈছে এই আৰু ফিউজ উৰাই দিম মই হয় কি কৈছো শুনিছ নাই তোৰ হাতটো মানে দীঘল নহওক কিয় তোৰ চিয়েৰৰ হাতখন আনি মই ইয়াৰ হাতত গুজি দিমে পঠিয়াইছিল সেই কাম কৰিছিল এতিয়া গম পালে নহয় ইয়ালৈ এনেকৈ অকলে যুঁজিবলৈ আহি আপুনি কিমান ডাঙৰ ভুল কাম কৰিছে ইমান ডাঙৰ ভুল মই কেতিয়াও নকৰোঁ দেখালো মই আগতে অনুমান কৰিছিলো লগত এটা গুণ্ডৰ দল নাথাকিলে এই মোৰ ছোৱালীৰ লগত প্ৰেম খেলিবলৈ কেতিয়াও সাহস নকৰে আৰু সেইকাৰণে মই সাজু হৈ ইয়ালৈ আহিছো মানে মানে একো নহয় তোমাৰ লগত যাবলৈ সাজু কলৈ দিব ওলাইছে ইয়াত এই য'ত থকাটো চিত্ৰলৈ গ'লি জন নামলৈ জন নামলৈ আপুনি ক'লে গ'ল আৰে এইবোৰ কি মানুহ যাবি দি গ'ল আপুনি আগুৱাই নাহিবি ঐ আগুৱাই নাহিবি নহ'লে আজীৱন বেংলৈ খোজ কাঢ়িব লাগিব তহঁতে অ কৈ দিছ